নমস্কাৰ প্ৰিয় দৰ্শক, নমস্কাৰ প্ৰিয় আপোন মানুহ, কলাক্ষেত্ৰৰ পৰা জনাইছোঁ সকলোকে স্বাগতম মোৰ ইউটিউব চেনেল যাযাবৰ পোহৰলৈকে। আৰু আজি আপোনাক যোৱাটো ভিডিঅ'ত দেখুৱাইছিলোঁ যে বিভিন্ন বস্তু দেখুৱাইছিলোঁ আপোনাক কলাক্ষেত্ৰৰ, কিন্তু এইবাৰ আমি অকণমান লৰালিৰ দিনবোৰলৈ উভতি যাম। আমি আজি ভাৰতবৰ্ষৰ আটাইতকৈ দীৰ্ঘতম ৰেলপথ তাত উঠিম। আজি কেনেকুৱা লাগিব, মানে উড়ন্ত ৰেলপথ আকাশী দি আকাশত থকা, মানে তো এইটো এক্সপিৰিয়েঞ্চ ল'ম আপোনালোকৰ থাকক লগত। আৰু কি ক'ম, ভাল লাগিছে কলাক্ষেত্ৰত, অকলে ঘূৰি ফুৰিছোঁ, এৰাল চিকা গৰু নিচিনা, লগৰ চগৰ নাই। বলক এই যাযাবৰী যাত্ৰাত আপুনি সহযাত্ৰী হওক আৰু বলক ভিডিঅ'টোৰ মাজত বিলীন হৈ যাওঁ। আৰু প্ৰিয় দৰ্শক, সেই ছবিখন দেখি আপুনি কিবা বুজি পাইছেনে? একো বুজি পোৱা নাই চাগে নিশ্চয়, মই বুজাই দিছোঁ ৰ'ব। মানে সেই আহিলাবিধক কোৱা হয় অসমীয়া ভাষাত উৰাল আৰু মিচিং ভাষাত কোৱা হয় কিপাৰ। এই বস্তুটোৱে হৈছে মানে ধান খুন্দা হয়, মেইন কাম ইয়াৰ ধান খুন্দা। আৰু এনেকৈ পিঠিত কেঁচুৱা লৈ ধুনীয়াকৈ মানে ৰাতিপুৱাৰ সময়ত শুই উঠি জীয়ৰী বোৱাৰী সকলোৱে উঠি ধুনীয়াকৈ এনেকৈ খুন্দে। তাৰপিছত আৰু কি হ'ল, মানে এইটো অকল ধান খুন্দে বুলি নহয়, ইয়াত আপোনাৰ কি হালধি, শুকান হালধি খুন্দিব পাৰে, চাউল, পিঠাগুড়ি, মানে এইবোৰ খুন্দি ধুনীয়াকৈ এইবোৰ ইয়াত বুজি পাইছে নহয়। আৰু মানে আজিকালি এইবোৰ নাইকিয়া হৈ গ'ল, আজিকালি মিল চিল ওলাই গ'ল। আৰু ইয়াৰ নিশ্চয় চাগে চাহ জনগোষ্ঠীৰ হয়, মোৰ যদি ভুল হৈছে আপোনালোকে কমেণ্ট কৰি ক'ব। মোৰ মতে কিন্তু চাহ জনগোষ্ঠীৰ হ'ব লাগে, চাহ জনগোষ্ঠীৰ এয়া পুখুৰীত কাৰণ চাহপাত আছে, ইয়াত টিফিনত ভাল আনিছে খাব। এতিয়া মানে এই টিফিনত ধুনীয়াকৈ এটা বাস্তৱ ছবি ইয়াত ৰাখি থৈছে ধুনীয়াকৈ, আপোনালোকে আহিলে চাব, সেইবোৰ মজা লাগিব। আৰু এইফালে চাওক না, ছবিবোৰ একদম জীৱন্ত ৰূপ দিছে, চাওক ধুনীয়া সূতা কাটি আছে, এইফালে কিবা কৈ আছে, তলত তামোল খুন্দি আছে, ধুনীয়াকৈ ইয়াত আমাৰ যিবোৰ সংস্কৃতি আছে, যিবোৰ আমাৰ কলা সংস্কৃতি আছে, সংৰক্ষণ কৰা হৈছে, ভাল লাগিছে। এনেকৈ যদি সংৰক্ষিত হৈ থাকে খুব ভাল লাগে, আচলতে সন্মান জনাইছোঁ তেওঁলোকক। আৰু এটা বস্তু দেখাওঁ আপোনালোকক, একদম মোৰ প্ৰিয়, বহুত বেছি আপোন মানুহ এজন, এয়া হ'ল যাদৱ পায়েং ছাৰ। চাওক অৰণ্য মানৱ যাদৱ পায়েং ছাৰ, তেওঁক মোৰ বহুত ভাল লাগে। আৰু মান কৰি মই চুই চাওঁ তেওঁক এবাৰ, মানে বাস্তৱত লগ নাপালোঁ, গেম বহুত মানে ভাল লাগে তেওঁক মোৰ। আৰু এইফালে তিনিজনী বাইদেউ হাঁহি মাতি একদম গৈছে জাকৈ খালৈ লৈ মাছ ধৰিবলৈ, এয়া তিনিজনী বাইদেউ। আৰু ইয়াত চুলাই বনাই আছে, আমাৰ ফালে চুলাই বুলি কয়, আপোনাৰ ফালে কি বুলি কয় নাজানো। আৰু আপুনি এবাৰ ভাবকচোন কেনেকুৱা পৰ্যায়ৰ প্ৰতিভা হয় এইবোৰ মাছ। আৰু এইটো কাঠেৰে চাওক না, কেনেকৈ বনাইছে ধুনীয়াকৈ, কাঠেৰে বনাইছে, এইফালে বনাইছে, এইফালে আপোনাৰ মানুহ বনাইছে, দুখন হাত বনাইছে, চাওক দুখন হাত বনাইছে ইমান ধুনীয়াকৈ, চাওক এইটো মানে কাঠেৰে বনাইছে, কাঠ কাটি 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 বনাইছে, চাওক। আৰু আপুনি জীৱনৰ সব টেনশ্যন বাদ দি ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া শিশু উদ্যানত প্ৰৱেশ কৰক মোৰ লগত, বলক পইচা পাতি সব মই দিম, আপুনি অকল উঠিবহে লাগে। আৰু ইয়াত চাওক ভাৰতবৰ্ষৰ প্ৰথম দীৰ্ঘতম আকাশী ৰেলপথ, কিমান দীঘল কি কথা সব চাম, সব বুজাম, ৰ'ব পইচাটো পকেটৰ পৰা উলিয়াই লওঁ, কিমান আছে জানো, 70 টকা 80 100 টকামান আছে, এই 50 টকা দি দিলোঁ তেওঁলোকক। আৰু টিকেট আৰু মই উঠিব গৈ আছোঁ এই ভাৰতবৰ্ষৰ আটাইতকৈ দীৰ্ঘতম আকাশী ৰেলপথ, তো বলক টিকেট লৈ ল'লো, এইটো 50 টকা, ও ৰেলত উঠিম, আকাশী দি যোৱা ৰেল, ভাৰতৰ আটাইতকৈ দীৰ্ঘতম ৰেল, 50 টকা, বলক। আৰু পাৰ্কৰ ভিতৰত এইটো আৰু ৰেলপথটো আছে, আৰু দুটা মেইন বস্তু এইটোৱে আছে, আৰু এইটো ঘূৰি আছে যিটো হাইড্ৰলিক ছিষ্টেম, এবাৰ তললৈ নামি যায় আকৌ উঠি যায় ওপৰলৈ। আৰু ইয়াত FM ধুনীয়া FM বাজি আছে। আৰু মই উঠিবলৈ ৰেডি, ভাৰতবৰ্ষৰ আটাইতকৈ উৰণ মানে আকাশে যি যোৱা ৰেল, তাম চাওক না কিমান দীঘল। আৰু দীৰ্ঘতম ৰেলপথ বুলি কওঁতে বিশ্বাস কৰিছোঁ আৰু, কিন্তু বহুত দীঘল, কিন্তু একদম গছৰ ডালবোৰ চুব পাৰিম, কিন্তু আৰু অকণমান ওখ কৰালে ভাল আছিলে, নহয় সৰু ল'ৰা আছেতো, সৰু ল'ৰা কলাক্ষেত্ৰখন চাব পাৰিম, মানে একদম এনেকৈ এনেকৈ গৈ ৰ'ব দেখুৱাই আছোঁ, চলিব এতিয়া দেখিবই আপোনালোকে, ভাবক ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল আকাশীদি যোৱা ৰেল, বলক ফাইনেলি চলি গ'ল ৰেল, ৰেল ভাৰতবৰ্ষৰ চবতে ডাঙৰ বোলে দীঘল এখন আকাশীদি যোৱা ৰেল, চাওক না। আৰু আপুনি যদি কলাক্ষেত্ৰ আহি যদি ৰেলটোত নাই উঠা তেন্তে আপুনি বহুত ভুল কৰিছে, যদি ভাবিছে সৰু ল'ৰা বস্তুৱে কিনো উঠিম, কিন্তু নহয়, একদম গছৰ ওচৰেদি লৈ যাব, বেলেগ এটা মজা আছে। কলাক্ষেত্ৰ ৰেলত উঠি আছো, আৰু এই ট্ৰেইনখন অকল আকাশীদি যোৱা ৰেলপথ বুলিয়ে, দীঘল ৰেলপথ বুলিয়ে নহয়, এইটো আচলতে চালকবিহীন ৰেল বুলি ক'ব পাৰি। আৰু এই চকৈটো হ'ল একদম আপোনাৰ হাইড্ৰলিক লগাই থৈছে, অথনি দেখিছে দাং খাই আছিলে, এতিয়া নামি গ'ল পুৰা, খাটৰা ৰেল, খাটৰা ৰেল এখন, অকল এটা ডবা, এটা ডবা গৈ আছে।
খতম জমনিতে হল হয়েছিল একেলগে গোটেইখন একেলগে যাব বলেছিল কিন্তু এটা এটা ডবা গৈছে তো তেনেকে ভাল না লাগিলে নহয় হলো আর নূর ইসলাম আলীক লগ পালো ইয়াত কলাক্ষেত্র লাইক সাপোর্ট করিব থ্যাংক ইউ থ্যাংক ইউ তুমি সাবস্ক্রাইব করে দিবা করে দিছি থ্যাংক ইউ আইস ভিডিও কি টাইম লগ করব পক্কা ফেসবুক কি বলি আছে উঠিলো ট্রেনত কাকেদি যোৱা ট্রেনত মজা লাগিলে পঞ্চাশ টকা ৰেডিঅ' বাজি আছে এফ এম পুৰা মজা অলপ লৰালি দিন বোলে উভতি গলো মজা লাগিলে একদম পুৰা পঞ্চাশ টকাত পুৰা ফুল মস্তি নাই এপাক ঘূৰাই আৰু আৰু সেই ট্ৰেইনখন চাওক না আমি একেলগে উঠিছিলোঁ মানে এইখন বেলেগ ট্ৰেইন হয় কিন্তু একেলগে ষ্টাৰ্ট হৈছিলে আকৌ সিহঁতক নমোৱাই নাই চাওক ঘূৰাই আছে এনেকুৱা নহ'ব নহয় মিতুৰা মানুহ নেকি সিহঁতৰ কিবা প্ৰিয় দৰ্শক মোৰ এতিয়া এনেকুৱা ভোক লাগিছে নহয় মই মানে ভাষাৰে শব্দৰে বুজাব নোৱাৰিম অকল অভিনয়ে বুজাব পাৰিম মানে আৰু মানে বাহিৰলৈ যাওঁ বলক এতিয়া বাই বাই কলাক্ষেত্ৰ পৰা বাই বাই সকলোকে বাই বাই জনাইছোঁ আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব অঁ প্ৰিয় দৰ্শক বাই বাই নহয় ৰ'ব এইটো খাই লওঁ সি বাই বাই দিয়াত উস্তাদ মানে সেই পোহৰটো যে মানে ৰ'ব এতিয়া আপোনাক মই লৈ যাম বেলেগ এখন গেটলৈ মানে কলাক্ষেত্ৰৰ বেলেগ এখন গেটলৈ অ' প্ৰিয় দৰ্শক চাওক নাই মানুহজনক চাওক তিনিটাকৈ পেকেট লাঞ্চ লৈ ওলাই গৈছে কিবা ইয়াত খানা হৈছে নেকি আৰু ভিতৰত সোমাই চাওঁ বলক বৰ ইণ্টাৰেষ্টিং হ'ব আৰু প্ৰিয় দৰ্শক বুকুত একদম এগালমান সাহস বান্ধি সোমাই আহিলোঁ চাওক এইটো শ্ৰী শ্ৰী মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহ কিমান বাহিৰত ধুনীয়া আৰু এইও এইফালে চাওক মানুহে মানুহ বা আজি মানে ইয়াত মামাই কিবা মিটিং দিছিলে আৰু কিবা এপইণ্টমেণ্ট দিছে আজি ইয়াত মানুহক মানে এক লাখ চাকৰি দিব ন তো এপইণ্টমেণ্ট দিছে মানুহবোৰ কাগজ লৈ আছে চাওক হাতত মই যদি বিশ্বাস নহয় যদি চাই লগিব আৰু এইটো হ'ল শ্ৰীমন্ত শংকৰে প্ৰেক্ষাগৃহ এইটো আৰু ইয়াৰ হ'ল এন কে টিভি ডি এছ এন জি ভান এই ভানখনৰ পৰাই পোনপটীয়া সম্প্ৰচাৰ হয় টিভিলৈ পোনপটীয়া মানে য'ত যি হৈ আছে একদম পোনপটীয়া ডি এছ এন জি ভান এইবাৰ মই যাওঁ পেকেট লাঞ্চ বিচাৰি আৰু ইয়াত পাই গ'লোঁ কপাল ভাল আপোনালোকৰ পোহৰৰ চাওক পেকেট লাঞ্চ প্ৰথম জীৱনত চৰকাৰী খানা খাইছোঁ বেচৰকাৰী মানুহ হয় মানে হাঁহি মানে নিজৰ সময়তে নিজৰ হাঁহি উঠিছে পেহা হাঁহি উঠিছে মানে কি কাৰ্যবোৰ কৰি আছোঁ গুৱাহাটীত আহি কিনে মই মানে এনেকুৱা লাগিছে কিন্তু কি কৰিব চাওক মামাৰে খাইছোঁ কাৰোবাৰ বাপেৰে খোৱা নাই নহয় মামাৰ খাইছোঁ মামা আমাৰ মামাৰ পৰা খাইছোঁ একো নহয় আৰু এতিয়া পেকেট লাঞ্চৰ পিছত কি আছে মই ৰুমত গৈ দেখুৱাম আপোনালোক আৰু এই পিছফালে চাওক এক লাখ চাকৰি দিয়া মানে সংকল্প কিটো আৰু মই ফটো এখন মাৰি যাওঁ ইয়াত ষ্টেটাছ দিব লাগিব হোৱাটছএপত আৰু এয়া শ্ৰী শ্ৰী মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহৰ বাহিৰৰ দৃশ্য চাওক কিমান ধুনীয়াকৈ সজাইছে একদম বিশিষ্ট এইবোৰ সংগীত শিল্পীসকলৰ ফটো আছে আৰু এতিয়া গৈ আছোঁ ৰুমলৈ চাওক না ৰাস্তা কিনাৰত এয়া ইমান ডাঙৰ বজাৰ আৰু মাছৰ বজাৰ কুকুৰা বজাৰ চব আছে আৰু এইফালে আমাৰ গণেশগুৰি তোমাক দেখোঁ এই মজা পাই গ'লোঁ ৰুম পাই গ'লোঁ আহি পা মামাৰ মিটিঙত দিয়া পেকেট লাঞ্চ এতিয়া এইটোৱে আমাৰ ৰুম এয়া হ'ল হোটেল পদাৰ্পণ কালি ৰাতি ইয়াতে শুলোঁ মই ইয়াতে শুলোঁ ধুনীয়াকৈ আৰু শুলোঁ এইবোৰ বেগ চেগ এতিয়া আমি যাম মান কাছাৰ তো বস্তু পেকিং হৈ গ'ল এতিয়া আমি যাম মান কাছাৰ যাম মান কাছাৰ এইবোৰ মামাৰ মিটিঙত দিয়া পেকেট লাঞ্চ কি আছে পেকেট লাঞ্চ চাব লাগিব তো দামী কি আছে ৰে পপ ও মেংগ' জুচ ও জেলি কেক মেংগো ফুটি ৱাও এয়া হোটেল ৰুম এইফালে চব ৰুম বন্ধ মানুহ চানুহ নাই ৰাতিৰ গণেশগুৰি এই নীলা পিন্ধা চোলাটো ল'ৰাটোক চাব দেই কিবা এটা বি কাগজত বিলাই আছে কোনোবাই লয় কোনোবাই নলয় দে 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 তাক দে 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 নল'লে আৰু চাবলৈ কাগজখন অকল সি ছোৱালীক দিয়ে ল'ৰাক নিদিয়ে চাব দেই সেইজনী নল'লে নহয় বেছি ফোনত কথা পাতি আছে আৰু ক'ত ল'ব পাৰিব ন কিন্তু ল'ব লাগে পঢ়ি চাব লাগে পঢ়ি চোৱাতনো কি আপত্তি আছে নহয় জানো আৰু ভাইটি তুমি টেনশ্যন নল'বা নল'লো তোমাৰ কাগজ এদিন ল'বই কোনোবাই একো টেনশ্যন নল'বা নিজৰ কাম নিজে কৰি যোৱা আৰু ল' না কোনোবাই লৈ বেছি কিনো লিখা আছে মোৰ পঢ়ি চাবলৈ মন গৈছে আৰু এইজনী এয়া চাওক কলা কাপোৰ পিন্ধা ছোৱালীজনীয়ে ল'লে হ'ব শেষত এয়া চাওক এইজনলৈ মন কৰক এইজনলৈ মন কৰক এই নিউজ চেনেল হ'লে তেনেকৈ ক'লে ন একো নাই দিয়ক আৰু ভিডিঅ'টো কেনেকুৱা পালে চাই কমেণ্ট কৰি জনাব ছাবস্ক্ৰাইবটো কৰি দিব ভাল লাগিব ছাবস্ক্ৰাইব কৰি দিলে মোৰ জোচ এটা আহিব আপোনাৰ নল'লে সেয়ে হ'ব ছাবস্ক্ৰাইব কৰি দিব দেই আৰু লাইক এটা কৰি দিব ভাল পালে এতিয়া
আমি গণেশগুৰিত আছোঁ। এতিয়া আমি যাম মানকাছাৰ ৰাতি আই এছ পি টি আমি গাড়ী উঠিম, আছে মানকাছাৰ যাম। যাত্ৰাত আপুনি সহযাত্ৰী হওক আৰু বলক ভিৰ বিলীন হৈ যাওক, তমাম হ'ব আজি ৰাতি মানকাছাৰ।